নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ সকলোকে। আৰু অসম পুলিচৰ ফালৰ পৰা আহিছে এখন নতুনকৈ ন'টিফিকেশ্যন। আৰু যদিহে আপোনালোকে অসম পুলিচত এপ্লাই কৰিছিলে, তেতিয়াহ'লে আপোনালোকৰ বহুতৰ কেঞ্চেল হৈছে কিছুমান নাম, আৰু তাৰে ৰিজেক্ট লিষ্টখনো দি দিছে আসাম পুলিচৰ অফিচিয়েলি ফালৰ পৰা। তো কোনবিলাক পোষ্টৰ ৰিজেক্ট হৈছে, কেঞ্চেল হৈছে, কি কৰিব লাগিব আৰু ৰিজেক্ট লিষ্টখন ক'ত পাব, কি কৰিব লাগিব, সকলোখিনি মই জনাই দিম। তো আপোনালোকে ভিডিঅ'টো চাই থাকিব। তো তাৰ কাৰণে আপোনালোকে যাব লাগিব আসাম জবছ নিউজ ডট কমৰ অফিচিয়েল ৱেবছাইটত যাব লাগিব। আৰু এই ৱেবছাইটতে আপোনালোকে সকলোখিনি জব এক্সাম এডমিট কাৰ্ড ইনফৰ্মেশ্যন পাই থাকিব। তো আপোনালোকক মই ভিডিঅ' ডিছক্ৰিপশ্যনৰ লিংকটো দি দিছোঁ, ক্লিক কৰাৰ লগে লগে আপোনালোকে এই পেজটোত আহি যাব পাৰিব। আহি পিনি শ্লাইড তললৈ আহিব আৰু ইয়াতে দেখা পাব আসাম পুলিচ ৰিক্ৰুইটমেণ্ট নিউ ন'টিছ 2019 আৰু ন'টিছ ৰিগাৰ্ডিং দ্য ৰিজেক্ট কেণ্ডিডেট চেক নাও। তো আপোনালোকে শ্লাইড তললৈ আহিব। আৰু আপোনালোকে নিশ্চয় জানে যে আসাম পুলিচত সৰ্বমুঠ 7,000 পোষ্ট ওলাইছিলে, 6,000 আৰু পিছত ওলাইছিলে। পিছত ওলোৱাখিনি হৈছে পি ডব্লিউ ডি প্ৰাৰ্থী, অৰ্থাৎ ফিজিকেল ডিচেবিলিটি হেণ্ডিকেপ প্ৰাৰ্থী। তেওঁলোকৰ কিছুমানৰ নামবিলাক অলপমান ভুল আছে বা কিছুমান ডকুমেণ্ট ভুল আছে, তেওঁলোকৰ লিষ্টবিলাক ৰিজেক্ট লিষ্টত দি দিছে তেওঁলোকৰ নামবিলাক। তো সকলোখিনি কেণ্ডিডেটৰ নহয়, যোনখিনি অনলি পি ডব্লিউ ডি প্ৰাৰ্থী আছে পিছত এপ্লাই কৰিছিলে তেওঁলোকৰহে লিষ্টবিলাক ৰিজেক্ট লিষ্টত দিছে নামবিলাক। তো তাৰ কাৰণে এখন অফিচিয়েলি ন'টিছ দিছে, ইয়াতে আপোনালোকে ক্লিক হেয়াত গৈ পিনি অফিচিয়েলি ন'টিছখন চাব পাৰিব। আৰু তলত এটা লিংক দি দিছোঁ মই ৰিজেক্ট লিষ্ট অফ কেণ্ডিডেট, তো ইয়াত যদি আপোনালোকে ক্লিক কৰে তেতিয়া আপোনালোকৰ নামবিলাক আছেনে নাই চাই ল'ব পাৰিব, যদিহে আপোনালোকে পি ডব্লিউ ডি প্ৰাৰ্থী হয়, বাকীখিনি অহা নাই। আৰু যদিহে আপোনালোকৰ কিবা সুধিবলগীয়া থাকে বা ডাউট থাকে, তেতিয়াহ'লে ইয়াতে আপোনালোকৰ তিনিটা ফোন নাম্বাৰ দিয়া আছে অফিচিয়েলি, মই ইয়াতে এটেষ্ট কৰি দিছোঁ, আপোনালোকে ফোন নাম্বাৰকেইটাত কিবা সুধিব বিচাৰিলে সুধিব পাৰিব। তো এতিয়া আপোনালোকৰ যিখন অফিচিয়েলি ন'টিছ আহিছে সেইখন চাবৰ কাৰণে ক্লিক হেয়াৰ যিটো দেখা পাইছে তাতে ক্লিক কৰি দিব। ক্লিক কৰি পিনি আপোনালোকে ডাউনলোড কৰি ল'ব, ডাউনলোড কৰি পিনি আপোনালোকে অপেন কৰি চাই ল'ব পাৰিব। মই দেখাই দিছোঁ আপোনালোকক, এইখন আহিছে আপোনালোকৰ ন'টিছ ৰিজেক্টৰ ওপৰত আহিছে। তো ইয়াতে আপোনালোকে দেখা পাইছে অফিচ অফ দ্য চেয়াৰমেন ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড 2019 16 মে'ত আহিছে আসাম। তো এইখন আহিছে আপোনালোকৰ ইয়াতে দিছে যোনখিনি প্ৰাৰ্থীৰ পি ডব্লিউ ডি আছিলে তেওঁলোকৰ আহিছে পাৰ্চন উইথ ডিচেবিলিটিছ, আৰু 109 প্ৰাৰ্থীৰ ৰিজেক্ট লিষ্টত গৈছে। আৰু আপোনালোকৰ কাৰণে এটা চান্স দিয়া আছে 17 মে', অৰ্থাৎ 17 মে' দিনটো গ'লে 23 মে'ৰ ভিতৰত আপোনালোকে আপোনালোকৰ ডকুমেণ্টবিলাক ভেৰিফিকেশ্যন কৰিব লাগিব। এইটো নিজৰ নিজৰ ডিষ্ট্ৰিক্টত অফিচ আছে যিটো পুলিচৰ, তাত গৈ আপোনালোকে নিজৰ ডকুমেণ্ট সকলোখিনি ডকুমেণ্ট লৈ যাব লাগিব আৰু তাত গৈ পিনি ভেৰিফিকেশ্যনটো কৰিব লাগিব। তেতিয়া আপোনালোকৰ নিজৰ নিজৰ ডিষ্ট্ৰিক্টত ক'ত আছে অফিচটো জানিবৰ কাৰণে মই তিনিটা ফোন নাম্বাৰ দি দিছোঁ এই অফিচিয়েল ন'টিফিকেশ্যনখনতো আছে ফোন নাম্বাৰ। তো আপোনালোকে ফোন নাম্বাৰকেইটাত কণ্টেক্ট কৰি পিনি যাব পাৰিব। আৰু অফিচ আছে হেড অফিচ ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড ৰিহাবাৰী গুৱাহাটী। তো আপোনালোকৰ লাষ্ট ডেটো জনাওঁতে 23 মে', 23 মে' আগতে আপোনালোকৰ সকলোবিলাক অল ডকুমেণ্ট অৰিজিনেল তাত গৈ পিনি দেখাব লাগিব। তো ভিডিঅ'টো ইমানখিনি, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, আৰু যদিহে আপোনালোকে কিবা বুজি পোৱা নাই বা সুধিবলগীয়া থাকে তেতিয়াহ'লে ভিডিঅ'ৰ তলত কমেণ্ট কৰিব। আৰু আপোনালোকৰ কোনোবা ফ্ৰেণ্ড আছিলে যদি ফ্ৰেণ্ডসকলক ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব, আৰু যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি চাইডৰ বেল আইকনটো দবাই ৰাখিব, তেতিয়া যিকোনো ধৰণৰ ইনফৰ্মেশ্যন আহিলে আপোনালোকে পাই থাকিব। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।